বিজেপি দলত যোগদানৰ যিটো মানে বাতৰি ওলাইছে আজি কেইখনমান বাতৰি কাকতত এইটো একেবাৰে ভুল মই বিজেপিত যোৱাৰ এনেকুৱা কোনো অভিপ্ৰায় নাই ইলেকশ্যন প্ৰায় তিনিটামানৰ মাহৰ পিছতে নিৰ্বাচন আছে এতিয়া বিজেপি গমণ্টোৱে নিজৰ ব্যক্তিগত স্বাৰ্থটোৰ কাৰণেহে বিজেপিত যাবলৈ ওলোৱা বুলি মোৰ অনুভৱ কৰিম অজন্তা নিয়োগ বাইদেউহঁতৰ নিচিনা যথেষ্ট জ্যেষ্ঠ আমাৰ বিধায়িকা আমাৰ দলৰ আৰু তেখেতসকলে যদি এনেধৰণৰ কিবা মনত অভিপ্ৰায় আছে মই ভাবোঁ যে ভৱিষ্যতে মানুহে ক্ষমা নকৰিব ৰেকিবুদিন আহমেদ ডাঙৰীয়াই কংগ্ৰেছ দলটো এৰি যাব বুলি মোৰ মনে নাভাবে ৰাজনৈতিক চক্ৰান্ত বা ৰাজনৈতিক কিছুমান এনেধৰণৰ থাকে নিৰ্বাচনৰ আগে আগে অহা যোৱা যোৱা অহা এইবিলাক থাকে আৰু এইবিলাক ৰাজনীতিত বৰ ডাঙৰ কথা নহয় কোনোবাই হয়তো এটা দল এৰি কোনোবা এটা দলত যায় বা কোনোবা এটা দলৰ পৰা কোনোবা এটা দললৈ আহে কিন্তু মোৰ ব্যক্তিগত অনুভৱটো হ'ল যে মই কংগ্ৰেছটো আদৰ্শগতভাৱে কৰিছোঁ আৰু কংগ্ৰেছটোৰ লগত এইকাৰণেই আছোঁ কাৰণ দলটোত থাকি মই এটা আত্মসন্তুষ্টি লাভ কৰোঁ আৰু মোৰ যিটো জীৱন প্ৰণালী মোৰ যিটো ভাৱধাৰা মোৰ যিটো আদৰ্শৰ প্ৰতি সহমিতা এই গোটেইটো মই কংগ্ৰেছ দলত পাওঁ কাৰণে মই কংগ্ৰেছ দলত আছোঁ এজন বিধায়ক হৈ থকা বা চৰকাৰত এটা দায়িত্ব লৈ থকাটোতকৈ ডাঙৰ কথা নিজৰ অন্তৰে যিটো বিচাৰি পাওঁ বা য'ত সন্তুষ্টি লাভ কৰোঁ সেই তাত থাকি পেলাই ৰাইজৰ কাম কৰি যাম আৰু বিজেপি দলত যোগদানৰ যিটো মানে বাতৰি ওলাইছে আজি কেইখনমান বাতৰি কাকতত এইটো একেবাৰে ভুল আৰু মই নিজৰ ব্যক্তিগত নিউজ লাইভ চেনেলৰ যোগেদি সকলো ৰাইজক ক'ব বিচাৰিছোঁ যে মই বিজেপিত যোৱাৰ এনেকুৱা কোনো অভিপ্ৰায় নাই এতিয়া নাই আৰু আগলৈও কেতিয়াও নাথাকে চ' মোৰ প্ৰতিক্ৰিয়াটো এইটোৱেই থাকিব যে অজন্তা নেওগ বাইদেহঁতৰ নিচিনা যথেষ্ট জ্যেষ্ঠ আমাৰ বিধায়িকা আমাৰ দলৰ আৰু তেখেতসকলে যদি এনেধৰণৰ কিবা মনত অভিপ্ৰায় আছে মই ভাবোঁ যে ভৱিষ্যতে মানুহে ক্ষমা নকৰিব আৰু কংগ্ৰেছ দলটোক আমি এইকাৰণেই ভাল পাব লাগে যে এই দলটোৱে আমাক স্বীকৃতিটো দিছে আৰু কিবা ৰাজনৈতিক কাৰণত বা ব্যক্তিগত কাৰণত বা যি কাৰণতে নহওক বহুতে হয়তো গৈছে কিন্তু মোৰ কথাটো হ'ল যে অজন্তা বাইদেউৰ নিচিনা নেতৃত্বই যদি আজিৰ দিনটোত কংগ্ৰেছে বিজেপিলৈ যায় তাত নিশ্চয়কৈ তেওঁ ব্যক্তিগত স্বাৰ্থৰ কথাটো থাকিব কাৰণ এতিয়া চাৰে চাৰিটা বছৰ হ'ল ইয়াত আৰু কোনো ডেভেলপমেণ্টৰ কথা নাথাকে সমষ্টি উন্নয়নৰ কথা নাথাকে মই ভাবোঁ যদি তেনেকুৱা ধৰণৰ কিবা তেখেত আছে তেতিয়াহ'লে এই কথাটোত মই কেতিয়াও মানি নল'ম বা দলৰ মজিয়াত থাকি পেলাই দলৰ কাম কৰাটোহে গুৰুত্ব দিয়াটো উচিত বুলি মই ভাবিম চাওক চাৰে চাৰিটা বছৰ হৈ গ'ল উন্নয়নৰ যদি সমষ্টি উন্নয়নৰ কথা থাকে বা তেনেকুৱা ধৰণৰ কথা থাকিলেহেঁতেন তেতিয়াহ'লে এই চাৰে চাৰিটা বছৰতে বিজেপি গৈ তেখেতসকলে সমষ্টি উন্নয়নৰ কথাবিলাক কোৱা বুলি কোৱাহেঁতেন মানি ল'লোহেঁতেন কিন্তু এতিয়া চাৰে চাৰিটা বছৰ পিছত ইলেকশ্যন প্ৰায় তিনিটা মানৰ মাহৰ পিছতে নিৰ্বাচন আছে এতিয়া বিজেপি গমণ্টোৱে নিজৰ ব্যক্তিগত স্বাৰ্থটোৰ কাৰণেহে বিজেপি যাবলৈ ওলোৱা বুলি মোৰ অনুভৱ কৰিম ৰেকিব উদ্দিন আহমেদ ডাঙৰীয়াই কংগ্ৰেছ দলটো এৰি যাব বুলি মোৰ মনে নাভাবে মই কাৰণ আমি একেলগে এন এছ অ' ইউট কংগ্ৰেছত কাম কৰিছিলোঁ ৰাজীৱ গোৱালাক ইতিমধ্যে আমাৰ দলৰ পৰা বৰখাস্ত কৰিছে আৰু তেখেতসকলে ৰাজনীতিটো অহাৰ ৰাস্তাটোৱে আছিলে তেওঁলোকৰ পৰিয়ালকেন্দ্ৰিকভাৱে ৰাজনীতিলৈ আহিছে আৰু আমি যিবিলাকে ৰেখিফ্দিন আহমেদ বা মই বা অন্যান্য যিসকল আছোঁ আজিৰ দল কংগ্ৰেছ দলটোত বহু কষ্টৰে এই কংগ্ৰেছ দলটোৰ যিটো সংগ্ৰামৰ যাত্ৰা আছিলে সেই যাত্ৰাত আমি জড়িত হৈ আছোঁ সেইকাৰণে মই নেভাবোঁ এই সংগ্ৰামৰ যাত্ৰাত যিবিলাক জড়িত হৈ আছিলে সেইসকলে কংগ্ৰেছ দলটোৱে এৰিব পাৰিব কিন্তু যিসকলে নিজৰ ভৱিষ্যতটো সুৰক্ষিত কৰিব বিচাৰে ইমিডিয়েট ভৱিষ্যতটো মই একেবাৰে ভৱিষ্যত মানে পাঁচটা বছৰ পিছত দহটা বছৰৰ পিছত কি হ'ব কোৱা নাই ইমিডিয়েট ভৱিষ্যতটো সুৰক্ষা কৰাৰ স্বাৰ্থত দুই এজনে এনেকুৱা ধৰণৰ হয়তো কাম কৰিব পাৰে কিন্তু নিজৰ দলক ভাল পাওঁ আৰু নিজৰ দেশক ভাল পাওঁ ভৱিষ্যতৰ স্বাৰ্থ ক্ষেত্ৰত নিজৰ গাত চেকা নল'ব তেওঁলোকে যদি ৰাজনীতি কৰিব বিচাৰিছে মই ভাবোঁ যে কংগ্ৰেছ দলটোত থকা সকলে কংগ্ৰেছ দলটোক শক্তিশালী কৰি ৰাজনীতি আৰু সমাজৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাটো প্ৰয়োজনীয় অনুভৱ কৰিছোঁ চুৰি ধোতা বুলি ক'লে ভুল হ'ব কাৰণ কংগ্ৰেছ দলটো আজি কোনোবাই নহয় কোনোবাই গুৰি ধৰিব আজি ভাৰতীয় জনতা পাৰ্টীয়ে এটা সময়ত গুৰি ধৰি যিসকলে গুৰি ধৰিছিলে বা বৰ্তমান আজি অমিত শ্বাহ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৰি ধৰাৰ কাৰণে হয়তো শক্তিশালী হৈছে কিন্তু এইটো অৱধাৰিত হ'ব নোৱাৰে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোক তললৈ যাবই লাগিব দলটো এজন মানুহে গুৰি ধৰা সময়খিনি বাদ দি যেতিয়া ভৱিষ্যতৰ কৰ্মপন্থা হ'ব হয়তো আৰু আমাৰো এনে কিছুমান নেতাও ওলাব যিবিলাকে হয়তো ভৱিষ্যতে দলটো গুৰি ধৰিব অজন্তা বাইদেউৰ কথাটো হ'ল যে তেওঁ মন্ত্ৰীহে আছিলে তেওঁ বিধায়কহে বিধায়িকাই হয় তেওঁ দলটোত বিশেষ কাম কৰা হোৱা নাছিলে মই কেতিয়াও আমাৰ দলত কাম কৰা দেখা পোৱা নাই মোৰ যোৱা বিছটা বাইছটা বছৰ ৰাজনৈতিক জীৱনত অজন্তা বাইদেউক মই কংগ্ৰেছ দলটোত কাম কৰা কেতিয়াও দেখা নাই সাংগঠনিক কাম কৰা দলটোৰ কথা কৈ আছোঁ কিন্তু তেখেত মন্ত্ৰী হিচাপে ভাল মন্ত্ৰী আছিলে কাম কৰিছিলে তেওঁ বিধায়ক হিচাপে সেই জিলাখনৰ নেতৃত্ব দিছিলে সেইবিলাক চব ঠিক আছে কিন্তু দলৰ সংগঠনৰ কথাটো যেতিয়া আহিব তেতিয়া মই ভাবোঁ যে আৰু নেতৃত্ব আহিব সেই নেতৃত্বই আমাৰ দলটোক আগুৱাই লৈ যাব এইটো বৰ ভাল মানসিকতা হ'ব নোৱাৰে ঘোলা পানী বা হেৰি পানী কাৰণ আমি গণতন্ত্ৰক ৰক্ষা কৰিবলৈ হ'লে সকলো দল জীয়াই থাকিব লাগিব সকলো দলে মাত মাতিব লাগিব কোনোবা এটা দলে যেতিয়া এটা ইছ্যু এটাত মাত মাতিব তেতিয়া সেই ইছ্যুটোক যিটো দলে শাসনত থাকিব সেই শাসনত থকা দলটোৱে আশ্বস্ত কৰিব লাগিব কথাবিলাক বুজাব লাগিব আজিৰ দিনকে নিচিনাকৈ যদি বেচা কিনাৰ ৰাজনীতিটো আৰম্ভ হয় ভৱিষ্যতে ৰাজনীতি পঠাওঁতে তেতিয়া এনেধৰণৰে মানুহ আহিব যি নিজকে বেচিবলৈ প্ৰস্তুত হৈ থাকে কাৰণ ভাল মানুহৰ ব্যৱস্থাৰ যোগেদি মূল কথাটো হ'ল যে যদি কংগ্ৰেছ দল থাকে তাত বিজেপিও থাকিব লাগে এ জে পিও থাকিব জাতীয় পৰিষদো থাকিব লাগে ৰাইজৰ দল চব থাকক চবেই কথাবিলাক কওক আৰু সেই কথাবিলাকৰ মাজত এটা সিদ্ধান্ত হওক যিটো সিদ্ধান্ত অসমৰ কাৰণে ভৱিষ্যতৰ অসমখন যাতে সুৰক্ষিত হয় কিন্তু মোৰ কথাটো হ'ল যে মই সকলোকে যদি কিনি আনি এটা দল কৰি দিওঁ তেতিয়াহ'লে গণতন্ত্ৰ ক'ত ৰক্ষা হ'ব সেইকাৰণে গণতন্ত্ৰ ৰক্ষাৰ ক্ষেত্ৰত সকলো দল থকাটো প্ৰয়োজনীয় বুলি অনুভৱ কৰোঁ চাওক আমাৰ দলৰ কিছু অভ্যন্তৰীণ আমাৰ এতিয়া আলোচনা চলি আছে আৰু এইবিলাক আচলতে আজিৰ দিনটোত মিডিয়াগত কৰাটো কিছু অসুবিধা আৰু এইখিনি আমাৰ নতুন তত্বাৱধায়ক হৈছে জিতেন্দ্ৰ সিং ডাঙৰীয়া জিতেন্দ্ৰ সিং ডাঙৰীয়াই যথেষ্ট শক্তিশালীভাৱে অভ্যন্তৰীণ কিছুমান ব্যৱস্থা লৈছে যিবিলাক ব্যৱস্থাই এই নিৰ্বাচনটোত কংগ্ৰেছ দলক যথেষ্ট সহায় কৰিব চাওক আভ্যন্তৰীণ যিটো কণ্ডলৰ কথা কৈছে সেইটো মত বিৰোধ নথকা নহয় দলটো দলটো যেতিয়া বহুদিন শাসনত থাকি পেলাই নিৰ্বাচনত হাৰে তেতিয়াহ'লে আভ্যন্তৰণত কিছু মত বিৰোধিতা থাকে অনুশাসনহীন নহয় যিটো আলোচনা সেই আলোচনাটোত যিটো সহম মানে সহমত সেই সহমত অহাৰ ক্ষেত্ৰত কিছু কেতিয়াবা অসুবিধাত পৰোঁ বি টি আৰ ইলেকশ্যনত কংগ্ৰেছৰ মিত্ৰতাটোৱে বেছি প্ৰকাৰণতে এউ ডি এফ কংগ্ৰেছৰ মিত্ৰতা বুলি যথেষ্ট মিডিয়াত ওলাইছিলে কিন্তু আমি এখিনি মানুহে কংগ্ৰেছৰ আভ্যন্তৰীণৰ যিবিলাক বিষয়বস্তুত এতিয়া আলোচনা হয় ইউ ডি এফ আৰু কংগ্ৰেছৰ মিত্ৰতালৈ আমি তাৰ বিৰোধিতা কৰিছোঁ আৰু বিৰোধিতাৰ বিৰোধিতা কৰি যাম আৰু ভৱিষ্যতে কংগ্ৰেছ দলটোৱে কাৰোবাৰ লগত এনেধৰণৰ এলায়েঞ্চে দলটোৱে আজি খেলিবলৈ যাব নালাগে কাৰণ এইকাৰণেই নালাগে কাৰণ ভৱিষ্যতে কংগ্ৰেছ দলটোৱে আকৌ অসমৰ মানুহৰ কাষ চাপিব লাগিব আজি ইউ ডি এফ আছে কিমান দিন ইউ ডি এফ চলিব সেইটো আমিও নাজানো কেতিয়াবা ইউ ডি এফটো নাইকিয়া হৈ যাব কিন্তু চেকা লগাই পেলাই নাইকিয়া হোৱাতকৈ আমি অকলে খেলি পেলাই ভৱিষ্যতৰ ৰাস্তাটোত যাতে আমি শক্তিশালীভাৱে খোজকাঢ়ি আগবাঢ়ি যাব পাৰোঁ তাৰ এটা কথা আমাৰ চৰ্চা চলি আছে হয়তো এই গোটেই কথাবিলাক সকলোৱে মানি লৈ পেলাই আমি এটা সিদ্ধান্তত উপনীত হ'ম যিটো মিডিয়াত হয়তো আমাৰ সভাপতি বা ইনচাৰ্জে দেলহি এ আই চি চিয়ে ক'ব কাৰণ আপোনালোকে দেখিছে যে জিতেন্দ্ৰ সিং ডাঙৰীয়া অহাৰ পিছত আলোচনা প্ৰক্ৰিয়াটো বেলেগ ফালে ঢাল খাইছে আগতে বেলেগ ফালে ঢাল খাইছিলে এইটো এটা আলোচনা চলি আছে ইলেকশ্যনত ইউ ডি এফৰ লগত মানে এলায়েঞ্চ হ'বনে নহয় আজিৰ দিনত খাটাংকৈ কোৱাটো টান নহয় নহয় মই মত মত ৰাখিছে আমাৰ যিবিলাক আভ্যন্তৰীণ আলোচনা তাত মত ৰাখিছে এভাগে কৈছে যে আলোচনা হ'ব মানে মিত্ৰতা হ'ব লাগে এভাগে কৈছে মিত্ৰতা হ'ব নালাগে আমি মিত্ৰতা হ'ব নালাগে কৰা আমি ফটটোত আছোঁ আৰু আমি তাৰ ভিতৰত আমাৰ আলোচনা বিষয়বস্তুৱে আমি যুক্তি সহকাৰে জনাম আৰু জনোৱাৰ পিছত নিশ্চয়কৈ হাই কামাণ্ডে সিদ্ধান্ত মানে কংগ্ৰেছৰ ভৱিষ্যতৰ পক্ষে ল'ব নাই মই একেবাৰে বিজেপি দলটোত কেতিয়াও যোগদান নকৰোঁ যোগদান নকৰাৰ কিছুমান কথা এইটো ধৰণৰ যে এটা আইডিঅলজিকেল ডিফাৰেঞ্চেছ আছে আৰু মই এটা বিশেষ আইডিঅ'লজি লৈ মানে মোৰ কথাটো হ'ল যে মই যিটো আইডিঅ'লজিত মই নিজৰ মনত মনে প্ৰাণে মানি লৈছোঁ সেই আইডিঅ'লজি লৈ মই বিজেপি দলটোত গৈ পেলাই মই সম্ভৱ ন আৰু এইটোও সঁচা কথা যে বিজেপি দলৰ কোনো মানুহে মোক এতিয়ালৈকে একো এনেধৰণৰ কথাত যোগাযোগ কৰা নাই সেইটো এতিয়ালৈকে মই এইকাৰণে মন্তব্য দিব নোৱাৰিম কাৰণ এই আলোচনাত মই এতিয়ালৈকে ভাগ লোৱা নাই প্ৰথম কথা আৰু তৃতীয় কথাটো হ'ল যে বি পি এফ এতিয়াও বি টি আৰ বা বি টি এ ডি অঞ্চলত এতিয়াও শক্তিশালী কাৰণ এককভাৱে সোতৰখন আসন পাইছে আৰু বি পি এফৰ গোটেই ব্যৱস্থাৱলীটোত যি ৰাজ্য চৰকাৰ থাকে যি কেন্দ্ৰীয় চৰকাৰ থাকে তেওঁলোকৰ বিৰুদ্ধে গৈ পেলাই এখন স্বায়ত্ত শাসিত পৰিষদ এখন গঠন হোৱাটো খুব মানে কষ্ট বা সম্ভৱ নহয় সম্ভৱ হ'লহেঁতেন যদিহে বিজেপি দলে গণতন্ত্ৰত বিশ্বাস কৰিলেহেঁতেন তেতিয়া হয়তো সম্ভৱপৰ হ'লহেঁতেন কিন্তু যিহেতু তেওঁলোকে গৱৰ্ণৰেই হওক বা মহামান্য গৱৰ্ণৰেই হওক বা অন্যান্য যিবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টেই হওক ষ্টেট গভৰ্ণমেণ্ট তেওঁলোকে সেই গণতান্ত্ৰিক ব্যৱস্থাটো মানে মানি নোলোৱাৰ কাৰণেহে বি পি এফৰ বিকল্প এখন চৰকাৰ হৈছে বুলি মই মনে ভাবোঁ এইটো মোৰ নিজৰ ৰাজনৈতিক মানে এটা চিন্তাধাৰা এইটো বেলেগে মানিবও পাৰে নেমানিবও পাৰে কিন্তু মোৰ কথাটো হ'ল যে এতিয়াও বি পি এফ কিন্তু এককভাৱে সেই অঞ্চলত এটা শক্তিশালী ৰাজনৈতিক দল কংগ্ৰেছ ক্ষমতালৈ আহি পেলাই পূৰ্ণ সুযোগ আছে সম্ভাৱনা আছে কাৰণ এতিয়া উজনিত ৰাজনৈতিক দল কিছুমান গঠন হৈছে যিবিলাক ৰাজনৈতিক দলত মই আজি কৈছোঁ এ জে পি অসম জাতীয় পৰিষদ লুৰিণজ্যোতি গগৈ নেতৃত্বত গঠন হৈছে বা তেখেতসকলৰ এক একক এখিনি যুৱ বাহিনী ওলাইছে যিসকলে এটা নতুন আশালৈ জঁপিয়াই পৰিছে ৰাইজৰ দল আছে নামনি অসমতো তেনেধৰণে বহুকেইটা বিভিন্ন ৰাজনৈতিক দল হৈছে বি পি এফে কওক যি প্ৰায় বিছ বাইছটা চিটত তেখেতসকলৰ যথেষ্ট শক্তিশালী প্ৰভাৱ আছে ইউ পি পি এলে যদিও নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে তথাপিও তেখেতে কম কেইটামান চিটতহে তেওঁলোকে হয়তো পৰিষদখন গঠন কৰিছে এই গোটেই সমীকৰণটোৰ যিটো ধাৰা আজি গাঁওবিলাকত চৰকাৰী আঁচনিয়ে ভৰি পৰিছে সকলোৱে মুখেৰে মাত মাতিব পৰা নাই সকলোৱে নিজৰ কথাবিলাক মুকলিভাৱে ক'ব পৰা নাই অধিসূচনা জাৰি হোৱাৰ পিছত এখন বেলেগ এখন ছবি ওলাব আৰু ইয়াৰ ভিতৰত এণ্টি ইনকাম্বেঞ্চি বিজেপিৰ ফালে বেছি থাকিব বিশেষকৈ উজনি অসমত বহুখিনি বিজেপি বিধায়কৰ উন্নয়ন হৈছে উন্নয়ন একেবাৰে নাই হোৱা বুলি নকওঁ কাৰণ উন্নয়নটো এটা ধাৰাবাহিক এটা ব্যৱস্থা কংগ্ৰেছৰ দিনতো হৈছিলে তাৰ আগত অসম গণ পৰিষদৰ আগতে তাৰ আগতো হৈছিলে এটা ধাৰা উন্নয়ন কিন্তু উন্নয়নৰ ধাৰাৰ লগত যিসকল প্ৰতিনিধি তাত থাকে সেইসকলৰ যথেষ্ট সংখ্যকৰ এণ্টি ইনকাম্বেঞ্চি হৈছে আৰু যদি আমি সঠিকভাৱে নিৰ্বাচনটো পৰিচালিত কৰিব পাৰোঁ তেতিয়াহ'লে আমি চৰকাৰ গঠনৰ কাষ চাপিবলৈ বেছি সময় নালাগিব চাওক আমাৰ দলটোৱে পোন্ধৰটা বছৰ প্ৰায় একে লেঠাৰি একেধাৰাই মানে প্ৰতিনিধিত্ব কৰি আছিলে সেই আসনবিলাকত উজনি আৰু তাৰ আগতো প্ৰায় দহটা বছৰ মানে প্ৰায় পঁচিছ ত্ৰিছটা বছৰ আসন সেইসকলে প্ৰতিনিধিত্ব কৰি আছিলে আৰু তাৰপিছতে যোৱাবাৰ বিজেপিত নতুন মুখ আহিলে এতিয়া আমি বিজেপিৰ নতুন মুখৰ লগত আমাৰ নতুন মুখে যদি প্ৰতিযোগিতাত নামোঁ নিশ্চয়কৈ আমাৰ ভাল ফলাফল হ'ব